হেল্ল' গাইজ, ৱেলকাম বেক টু মাই চেনেল। তোমাকৈ আহিছোঁ এটা নতুন ভিডিঅ'লৈ। তো আজি শ্বিলঙত আমাৰ ডে টু হয়। তো আজি আমি ক'ত যাই জানো, যাম আৰু য'তে যায়। বাৰু মই ওলালোঁ, ওলাই মেলি ৰেডি। এতিয়া কিবা অলপ খাই মেলি আমি ধুনীয়াকৈ ওলাই যাম। এতিয়া বাজিছে 8টা। তো আমি উঠিলোঁ, মেলিলোঁ, গা চা ধুলোঁ, এতিয়া ওলাই যাম আৰু। এইটো এয়া ডাৱৰবিলাক আহি আছে। পাইছোঁ ডাউকি। তো ইয়াতে ব'টিং জানো কৰে নে নকৰে। বৰ্ডাৰটো ক'ত আছে বুলি ক'লে? ইমানখিনি পাহাৰ খান্দিছে আৰু তাৰ দুটা খান্দি পেলাই ৰাস্তাটো বনাই দিব পাৰে। ওয়েলকাম টু বাংলাদেশ ফুড মার্ট। বাংলাদেশৰ পৰা আহিছে এইটো মিঠা। গাইস মই ঘৰতে কৈ আহিছিলো যে এটা ভৰি ইণ্ডিয়াত ৰাখিম, এটা ভৰি বাংলাদেশত। এয়া ললো, এইটো চাই লওক, চাই লওক। এইটো বাংলাদেশৰ পৰা আহিছে। এইটো বাংলাদেশৰ, এটা যাবলৈ নিদিয়া। তো আমি এইখিনিতে ৰখি পেলাই ইয়াতে কিবা কিবি খাইছোঁ। এইটো হ'ল ফ্ৰেণ্ডশ্বিপ গেটটো। এইটো বাংলাদেশৰ অমৰা দেই, অমৰা বুলি কয়, বাংলাদেশৰ বগৰী।
আমি আকৌ ঘূৰি গৈ আছো ইণ্ডিয়ালে। কি হয়? মোক অকণ দিয়া না লিপষ্টিককণ লগাওঁ। কি হয় এইটো? ক'ত আছে? ক'ৰ এইটো কি বুলি কয়? চাওঁ তুমি লিপষ্টিকটো, লিপষ্টিক খোৱা বস্তু নে কি চাওঁ? এইটো খোৱা তুমি অকণ লগাই দিয়া। মানে ডাউকি চাবলৈ নাহো, ট্ৰাক আমাৰ দেখি পায়। কিমান খাওঁ আৰু সেইটো গোটেইটো খাই দিয়া পেকেটটো এতিয়া আমি ভাত খাবলৈ ৰখিছো। তো কোন জেগা দেখি আহিবলৈ মন গ'ল মোৰ। আমি আইচক্ৰীম খাবলৈ আহিছোঁ। নিচান দেখা ৰেড বুলটোকে দেখাই দে। ৰেড বুলটো মোৰ হয় বাৰু। আইচক্ৰীম একদম ভিউটো এনজয় কৰি কৰি বহুত ভাল ভাল লাগিছে খানাবিলাক। ভিউটো বহুত ধুনীয়া। ইয়াতে আপোনালোকে যি খাওঁ বুলি কয় খাব পাৰে। আইচক্ৰীম চাইচক্ৰীম চব আছে, ৰেড বুল চেডবুল চব আছে। বহিবও পাৰে ইয়াত, পাৰ্কিং কৰাও সুবিধা আছে। বহুত ভাল লাগিছে আৰু। ভাত খাবলৈ ৰখিছোঁ, ভাত অৰ্ডাৰ দিছোঁ, তেওঁলোকে দিয়াই ভাত খাবলৈ ৰখিছোঁ। না মোৰ ল'ৰাটো টোপনি আহিছে, কি এয়া মটন হয়, এয়া দালি, এয়া ভাত, মাছ আহি আছে। বহুত গৰম আছে, মই নাখাওঁ। ইয়াক দি দিওঁ। এতিয়া 3:15 হৈ গ'ল। এতিয়া আমি আহিছোঁ, বাথৰুম যাম, অলপ চাহ তাহ খাম, তাৰপিছত আকৌ ঘৰলৈ যাম। ন কিচান কেনেকুৱা লাগিছে? আহিছে একদম পুৰা। আমি খাম, কি খাম? কি খাবা? চাহ খাম। তো গাইজ, আমি ঘৰ আহি পাই গ'লোঁ আৰু বহুত ভাগৰ লাগিছে। আৰু ভিডিঅ'টো লাষ্টৰখিনি অলপ অলপ সেই কিছুমান বস্তু দেখাবই নোৱাৰিলোঁ। টোপনিয়াই টোপনি কিনো দেখাম আৰু। আৰু ইমানেই মানে মোবাইলটো উলিয়াব মনে যোৱা আৰু ফোনৰ চাৰ্জো নাছিলে। বাৰু এতিয়া 5 বাজিলে, এতিয়া আমি শুবলৈ যাওঁহে। আৰু শ্বিলঙত গৈ বহুত ভাল লাগিলে। আপোনালোকে ভিডিঅ'টো পূৰা চাব, আপোনালোকেও ভাল পাব। আমাৰ লগতে আমি ক'ত ক'ত গ'লোঁ, আমি
অকন চকন ফুর্তি করলো সেইখিনকে আপনাদের আমার লগতে এনজয় করব বলে আশা রাখিল আর লাইক কমেন্ট সাবস্ক্রাইব করব নাপাহরিব থ্যাংক ইউ।